ফ্ৰেণ্ডছ, আজি আমি এনেকুৱা কিছুমান চাইক'লজিকেল ট্ৰিক্সৰ কথা পাতিম যিকেইটা ব্যৱহাৰ কৰি আপুনি বিচৰা ধৰণে যিকোনো কাম আনৰ হতুৱাই কৰাব পাৰিব। গতিকে ভিডিঅ'টো একেলগে চাই থাকিব। ফ্ৰেণ্ডছ, মই যদি কওঁ এনেকুৱা কিছুমান ট্ৰিক্স টেকনিক আছে যিকেইটাক ব্যৱহাৰ কৰি আপুনি বিচৰা ধৰণে যিকোনো কাম অন্য ব্যক্তিক ইচ্ছাকৃতভাৱে কৰিবলৈ ৰাজি কৰাব পাৰিব, অৰ্থাৎ আপোনাৰ কথাৰে ইনফ্লুৱেঞ্চ কৰি আপোনাৰ দৰে ভবাবলৈ পাৰিব। আপুনি কাৰোবাক পাৰ্চুৱেট কৰি সেই ব্যক্তিজনক আপুনি বিচৰা কামটো কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰাব পাৰিব। হয়তো আপুনি মোৰ কথাবোৰ শুনি ভাবিছে এইটো সম্ভৱ জানো, কেতিয়াও পচিবল নহয়, কাৰণ এই পৃথিৱীৰ সকলোৱে বিচাৰে তেওঁৰ মতে সকলোৱে চলাটো। লাগিলে সেই ব্যক্তিজনৰ মনোভাৱ বেয়াই হওক বা ভালেই হওক, প্ৰত্যেকজন ব্যক্তিয়ে বিচাৰে তেওঁৰ কথা আনে শুনাটো, তেওঁ বিচৰা ধৰণে অন্য ব্যক্তিয়ে যিকোনো কাম কৰাটো বিচাৰে। কিন্তু সম্ভৱ জানো? হয় ফ্ৰেণ্ডছ, এইটো সম্ভৱ। ময়ো প্ৰথমতে ভাবিছিলোঁ এইটো কেতিয়াও কাৰো পক্ষে সম্ভৱ নহয় বুলি। কিন্তু যেতিয়াই মই ৰবাৰ্ট কাল্ডিনিৰ ইনফ্লুয়েঞ্চ দ্য চাইক'লজি অৱ পাৰ্চুৱেশ্যন আৰু প্ৰিচুৱেশ্যন নামৰ কিতাপ দুখন পঢ়ি সেই ট্ৰিক্সবোৰ মোৰ ব্যক্তিগত জীৱনত ব্যৱহাৰ কৰি যি সফলতা লাভ কৰিলোঁ, সেই অভিজ্ঞতাৰ পৰা মই চিয়'ৰলি ক'ব পাৰোঁ যে সেই ট্ৰিক্সকেইটা যদি ভালদৰে ব্যৱহাৰ কৰিব পৰা যায় তেন্তে যিকোনো মানুহে তেওঁ বিচৰা ধৰণে অন্য ব্যক্তিয়ে কাম কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিব। আপুনি যিমান লেভেলৰলৈকে ভাবিব নোৱাৰে সিমানলৈকে কৰাব পাৰিব। এয়া কোনো কালা যাদু বা বশীকৰণ নহয়, এয়া হৈছে বিজ্ঞানৰ মাধ্যমেৰে গৱেষণাৰ জৰিয়তে উদ্ভাৱন কৰা কিছুমান ট্ৰিক্স প্ৰিন্সিপাল যিকেইটা আমাৰ ব্ৰেইনত এনচিয়েণ্ট সময়ৰ পৰা ফিট হৈ আছে। এই ট্ৰিক্সকেইটাই আমাৰ মগজুৰ সেই ভাগটোক একটিভেট কৰি দিয়ে যিয়ে ডিচিশ্যন ল'বলৈ দায়িত্ব লয়। বৰ্তমান বহু ইনফৰ্মেশ্যনে ভৰা দুনিয়াত আমাৰ দিমাগে অতি ক্ষিপ্ৰতাৰে সিদ্ধান্ত গ্ৰহণ কৰিবলৈ কিছুমান শ্বৰ্টকাট তৈয়াৰ কৰি লৈছে, আৰু এই ট্ৰিক্সকেইটাই সেই শ্বৰ্টকাটটোক একটিভেট কৰি তোলে, যাৰ বাবে আমাৰ মগজুৱে নভবা নিশ্চিন্তাকৈ সিদ্ধান্ত লৈ লয়। এই সকলোবোৰ আমাৰ ছাবকনচিয়াছ মাইণ্ডত হয়। সেইবাবে যেতিয়া আপুনি অন্য কোনো ব্যক্তিক আপুনি বিচৰা ধৰণে কামটো কৰিব দিব, তেতিয়া সেই ব্যক্তিজনে নিজে নজনাকে ইচ্ছাকৃতভাৱে আগ্ৰহে কামটো কৰিবলৈ ৰাজি হৈ পৰিব। ফ্ৰেণ্ডছ, আপোনালোকৰ প্ৰতি এতিয়া অনুৰোধ যে এই ট্ৰিক্সকেইটা এনেকুৱা কামত ব্যৱহাৰ নকৰিব যাৰ দ্বাৰা আনৰ ক্ষতি হ'ব পাৰে, কাৰণ বেয়া উদ্দেশ্যেৰে কৰা কাম কাৰো বাবে লাভদায়ক নহয়। গতিকে ফ্ৰেণ্ডছ, এই ট্ৰিক্সকেইটা এনেকুৱা কামত ব্যৱহাৰ কৰক য'ত আপোনাৰ লগতে আনৰো উপকাৰ হ'ব পাৰে। গতিকে বলকচোন ট্ৰিক্সকেইটালৈ আগবাঢ়ো। 1 নম্বৰ ট্ৰিক্সটো হৈছে এইম হাই। এই ট্ৰিক্সটোক দ্য ডোৰ ইন দ্য ফেচ এপ্ৰ'চ বুলিও কোৱা হয়। আপুনি প্ৰথমতে সেই ব্যক্তিজনক এনেকুৱা এটা কাম কৰিবলৈ দিয়ক যিটো কাম কৰিবলৈ সেই ব্যক্তিজনে যেন পুনচাতেই না কৰে, অৰ্থাৎ আপুনি যিটো কাম সেই ব্যক্তিজনৰ হতুৱাই কৰাব বিচাৰে তাতকৈ বহুত ডাঙৰ কাম এটা ব্যক্তিজনক কৰিবলৈ দিয়ক। যেতিয়াই সেই ব্যক্তিজনে আপুনি কৰিবলৈ দিয়ে ডাঙৰ কামটো কৰিবলৈ অমান্তি হ'ব, তেতিয়াই আপুনি সেই ব্যক্তিজনৰ হতুৱাই কৰাবলৈ ইচ্ছা কৰা কামটো কৰিবলৈ দিব। ব্যক্তিজনে নিশ্চয় আপোনাৰ কামটো কৰিবলৈ ৰাজি হ'ব, কাৰণ প্ৰথমতে আপুনি কৰিবলৈ দিয়া কামটোৰ তুলনাত শেষত কৰিব দিয়া কামটো যথেষ্ট সৰু যেন অনুভৱ হ'ব তেওঁৰ, আৰু যাতে আপুনি বেয়া নাপায় তাৰ বাবে তেওঁ ইচ্ছা অনুসৰি কামটো কৰিবলৈ সন্মতি প্ৰকাশ কৰিব পাৰে। এই ট্ৰিক্সটো মানুহৰ ইকিউ অৰ্থাৎ ইম'চনেল কুশ্বনত কাম কৰে। উদাহৰণ হিচাপে ধৰক আপোনাৰ সময় নাই, গতিকে বন্ধুজনৰ হতুৱাই কোনোবা এখন কিতাপৰ মাত্ৰ এটা লেচনৰ চিলেবাছ লিখাব লাগে, কিন্তু বন্ধুজনক ক'ব লাগিব যে গোটেইখন কিতাপৰ লেচনৰ চিলেবাছ তেওঁক লিখি দিব লাগে বুলি। খুব সম্ভৱ বন্ধুজনে ক'ব, নাই নাই নোৱাৰিম, মোৰো সময় নাই বুলি ক'ব পাৰে। আপুনি কেইবাবাৰো ক'ব লাগিব যে যেনেকৈ নহওক তেওঁ লিখি দিব লাগিবই বুলি। হয়তো বন্ধুজনে বহুতো অজুহাত দেখুৱাই ক'ব যে বেয়া নাপাবি, মোৰো টাইম নাই গতিকে নোৱাৰিম। তেতিয়া আপুনি তেওঁক ক'ব যে ঠিক আছে বাৰু, গোটেইখন কিতাপৰ চিলেবাছ লিখিব নালাগে, মাত্ৰ এটা লেচনৰ চিলেবাছ লিখিলেই হ'ব। যেতিয়াই আপুনি এইষাৰ কথা ক'ব তেতিয়াই তেওঁৰ ব্ৰেইনে শ্বৰ্টকাটটোলৈ ট্ৰিগাৰ কৰিব আৰু ভাবিব যে প্ৰথমতে কৰিব দিয়া কামটোৰ তুলনাত এইটো যথেষ্ট সৰু, আৰু তেওঁৰ ইকিউ অৰ্থাৎ ইম'চনেল কুশ্বনে যাতে আপুনি বেয়া নাপায় তাৰ বাবে কামটো তেওঁ কৰাবলৈ মান্তি কৰাব। এইবোৰ তেওঁৰ অজানিতে ছাবকনচিয়াছ মাইণ্ডত সংগঠিত হ'ব। এইটো এটা জাষ্ট চিম্পল এক্সাম্পলে আছিল। আপোনালোকে এনেধৰণৰ এই ট্ৰিক্সটোক ব্যৱহাৰ কৰি কাৰোবাক মেনিপুলেট কৰিব পাৰিব। 2 নম্বৰ ট্ৰিক্সটো হৈছে কমপ্লিমেণ্ট। আপুনি ব্যক্তিজনক প্ৰশংসা কৰক। আমি এনেকুৱা মানুহ বহুত ভাল পাওঁ যিয়ে আমাক প্ৰশংসা কৰে। আচৰিত কথা এইটোৱে যে আপুনি মিছা প্ৰশংসা কৰিছে বুলি জানিও আপোনাক সেই ব্যক্তিজনে ভাল পাব। তেনে ভাবকচোন, যদি সঁচাকৈ আপুনি তেওঁক প্ৰশংসা কৰে তেন্তে আপোনাক কিমান ভাল পাব। যেতিয়াই আমি কাৰোবাক প্ৰশংসা কৰোঁ তেওঁৰ তেতিয়াই
সুপিয়রিটি এটা ফিলিংস আহে আর তেও নিজকে অন্যতকে অল্প বেলেগ বলে ভাবিলে ধরে আর তেওর সেলফ এস্টিম অর্থাৎ নিজের এক্সেপ্টেশন বাড়ি যায় আর আনের দৃষ্টিত আরো ভাল হবলে চেষ্টা করে আর যেতিয়া তেওক আপনার কামটো করিবলে দিব তেতিয়া তেও নিজের সুপিয়রিটি কম হব নিদি আপনার কামটো করিবলে রাজি হয়ে পড়ব। তিন নম্বর ট্রিক্সটি হয়েছে গেট ফেভার। আপনি ব্যক্তিজনক কক যে আপনার সহায় করব লাগে বলে এতিয়া হয়তো আপনি ভাবিব যে যদি সহায় খুঁজব লাগে তেন্তে ইয়াত ট্রিক্সনো কি থাকিল। এই ট্রিক্সটুক বেঞ্জামিন ফ্রেঙ্কলিন এফেক্ট বলেও কোয়া হয়। এবার বেঞ্জামিনের এনে এজন ব্যক্তির সহ কাম আছিল যিজন ব্যক্তিয়ে বেঞ্জামিনক বহুত বেয়া পায়। বেঞ্জামিনে ব্যক্তিজনের ওসরলে গৈ তেওঁৰপৰা এখন কিতাব খুঁজিলে আর সেই ব্যক্তিজনেও বেঞ্জামিনক কিতাবখন দিলে। বেঞ্জামিনে তেওঁক ধন্যবাদ জ্ঞাপন করলে আর কিছুদিন পিছতে ব্যক্তিজনে বেঞ্জামিনের সহ বন্ধুত্ব সম্পর্ক স্থাপন করলে। বিজ্ঞানীসকলে এই থিওরিটুক টেস্ট করে চাইছিল আর ব্রেনক স্টাডি করেছিল। যেতিয়া কোনোবা ব্যক্তিয়ে অন্য কারবাক সহায় করে তেতিয়া তেওঁর ব্রেনর ওয়েভ বহুত পরিমাণে স্টেবল হয়ে পড়ে আর সাবকনসিয়াসলি তেওঁ বহুত সুখী হয়। এইটো ইয়াৰ বাবে হয় মানুহৰ বিকাশৰ কালচোৱাত আমাৰ মানুহৰ সকলোতকৈ ডাঙৰ অস্ত্ৰ আছিল একেলগে থকা আৰু ইজনে সিজনক সহায় কৰা। গতিকে আমাৰ মগজুত এই ক্ৰিয়া আদিম যুগৰে পৰা স্থিৰ হৈ আছে। যেতিয়াই আমি কাৰোবাক সহায় কৰোঁ তেতিয়াই আমাৰ মগজুৱে সেই ট্ৰিগাৰটোক সক্ৰিয় কৰি দিয়ে আৰু আমাৰ এটা ছেটিছফেকশ্যন অনুভৱৰ সৃষ্টি হয়। লাগিলে বেয়া পোৱা ব্যক্তিয়ে নহওক কিয় কিন্তু এবাৰ সহায় কৰাৰ পাছত আমাৰ মনত তেওঁৰ প্ৰতি থকা বেয়া পোৱা ভাৱ কমি যায় আৰু খুব সম্ভৱ তেওঁক পুনৰ সহায় কৰিব। আপুনি এই ট্ৰিক্সটো প্ৰয়োগ কৰি চাবচোন, মই বহুতবাৰ ব্যৱহাৰ কৰি সুফল পাইছোঁ। চাৰি নম্বৰ ট্ৰিক্সটো হৈছে অথৰিটি। এটা এক্সপেৰিমেণ্টত এজনী নাৰ্ছক এনেকুৱা কিছুমান কাম কৰিব দিয়া হৈছিল যিটো হস্পিটেলৰ ৰুলৰ বাহিৰত, কিন্তু নাৰ্ছগৰাকীয়ে কামখিনি সুকলমে কৰিছিল কোনো ভয় নকৰাকে, কাৰণ যিজন ব্যক্তিয়ে কামখিনি কৰিব দিছিল তেওঁ এজন ডক্টৰ আছিল। ইনফেক্ট সেইজন ডক্টৰো নাছিল, এজন ফেক ডক্টৰ আছিল। মাত্ৰ এই কনচেপ্টটোক প্ৰমাণ কৰিবলৈ ব্যৱহাৰ কৰা হৈছিল। আমি সৰুৰে পৰা সেইজন ব্যক্তিক ৰেফাৰ কৰোঁ যিজনক আমি আমাতকৈ সকলো ক্ষেত্ৰতে পাৰগত বুলি ভাবোঁ। আমাক সৰুৰে পৰা শিকোৱা হৈছিল যে আমি অথৰিটিৰ কথা মানি চলিব লাগে বুলি। প্ৰথমতে মা দেউতা, শিক্ষক, চৰকাৰ, পুলিচ এচেট্ৰা এচেট্ৰা, তিনিটা বস্তুৱে এই প্ৰিন্সিপালটোক ট্ৰিগাৰ কৰে। প্ৰথমটো হৈছে টাইটেল। এজন সাধাৰণ মানুহে আমাক কিবা কৰিবলৈ দিলে তেওঁৰ কথা আমি কেতিয়াও নামানো। যদি এজন ডক্টৰে কয় তেন্তে নিশ্চয় তেওঁৰ কথা মানিম। এজন PhD হোল্ডাৰ, প্ৰফেচৰ, প্ৰেচিডেণ্ট, CEO এচেট্ৰা এচেট্ৰা। দ্বিতীয়টো হৈছে ক্লথ। সাধাৰণতে যিকোনো ইউনিফৰ্ম পিন্ধা মানুহ বা ৰিলিজিয়াছ কাপোৰ পিন্ধা মানুহৰ কথা কেতিয়াও আমি নমনাকৈ নাথাকোঁ আৰু তেওঁলোকৰ কথা আমি বহুত গুৰুত্ব সহকাৰে লওঁ আৰু আমি সেইবাবে তেওঁলোকৰ মেনিপুলেট হ'ব পাৰোঁ। তিনি নম্বৰটো হৈছে ট্ৰেপিং। এনেকুৱা কিছুমান বস্তু আছে যিয়ে আমাৰ অথৰিটি বা লেবেলৰ কথা অৱগত কৰে, যেনে বেজেচ, এক্সপেন্সিভ ড্ৰেছ, কাৰ এচেট্ৰা। এই সকলোবোৰ বস্তুৱে ছাইন দিয়ে যে আমি তেওঁলোকৰ কথা মানিব লাগে বুলি। আৰু আপোনালোকে নিশ্চয় দেখা পাইছে সেইবাবে ডাঙৰ ডাঙৰ কোম্পানীবোৰে তেওঁলোকৰ বিজ্ঞাপনৰ বাবে ডক্টৰ, ফায়াৰমেন, পুলিচ অফিচাৰ ব্যৱহাৰ কৰে নিজৰ বস্তু বিক্ৰীৰ পৰিমাণ বঢ়াবলৈ। আপুনিও এনেধৰণৰ অথৰিটি, টাইটেল, ক্লথ নাইবা ট্ৰেপিং ব্যৱহাৰ কৰি মানুহক পাৰ্চুৱেট কৰিব পাৰিব। পাঁচ নম্বৰ ট্ৰিক্সটো হৈছে মিৰৰিং। ব্যক্তিজনৰ বিহেভিয়াৰ কপি কৰক। কপি কৰাৰ অৰ্থ এইটো নহয় যে যেনেদৰে তেওঁ কৰি আছে আপুনিও তেনেদৰে কৰক। এনেকুৱা কৰিলে তেওঁ ইৰিটেট হৈ যাব। আপুনি তেওঁৰ বিহেভিয়াৰবোৰ ন'টিছ কৰক, তেওঁৰ কথা কোৱাৰ ধৰণ, চাল চলন আৰু তেওঁৰ কাম কৰা প্ৰণালী, আৰু আপুনিও তেনেদৰে বিহেভ কৰক আৰু তেওঁৰ দ্বাৰা কৰাব বিচৰা কামটো কৰিবলৈ কওক। আমি আমাৰ নিজৰ দৰে মানুহক বহুত ভাল পাওঁ। আপুনি নিজে লক্ষ্য কৰিবচোন, আপুনি আপোনাৰ দৰে মানুহক বহুত ভাল পায়। আপুনি সেইজনৰ লগতে বন্ধুত্ব কৰিব যিজনৰ চিন্তা, ভাৱধাৰা, চাল চলনবোৰ মিলে আপোনাৰ লগত। আৰু সেইবাবে হয়তো কোৱা হয় আপোনাৰ স্বভাৱ চৰিত্ৰ আপোনাৰ বিষয়ে জানিবলৈ আপোনাৰ বন্ধুকেইজনক লক্ষ্য কৰিলেই হ'ব বুলি। আৰু আমি এইবোৰ জানি বুজি নকৰোঁ, এয়া আমাৰ ছাবকনচিয়াছ মাইণ্ডৰ দ্বাৰা হয়। কাৰণ যেতিয়া মানৱ জাতি বিকাশ হৈ আছিল তেতিয়া জানোৱাৰ আৰু মানুহৰ মাজত বেছি পাৰ্থক্য নাছিল আৰু বিহেভিয়াৰ পেটাৰ্ণ আৰু ফিজিকেল এপিয়াৰেঞ্চৰ জৰিয়তে আমি মানৱ জাতিয়ে ইজনে সিজনক চিনাক্ত কৰিছিলোঁ। তেতিয়াৰ পৰা আমাৰ দিমাগত এইটো এটা ট্ৰিগাৰ হিচাপে ৰৈ গ'ল যে যেতিয়াই কাৰোবাক নিজৰ দৰে দেখা পোৱা যায় তেতিয়াই তেওঁক ছাবকনচিয়াছলি পচন্দ কৰিবলৈ ধৰা হয়। আৰু যেতিয়াই তেনেকুৱা ব্যক্তিক আপুনি কৰাব বিচৰা কামটো কৰিবলৈ দিব তেতিয়া নিশ্চয় ব্যক্তিজনে কৰিবলৈ অমান্তি নহ'ব। ছয় নম্বৰ ট্ৰিক্সটো হৈছে লাইকিং। এইটো কোনো আচৰিত কথা নহয় যে ছোৱালীজনী ধুনীয়া হোৱাৰ বাবে তেওঁক প্ৰমোশ্যন দিয়া হৈছে বুলি কোৱা কথাষাৰ আৰু ল'ৰাজন হেণ্ডচাম বাবে দুষ্টামি কৰিলেও কোনেও তেওঁক একো অভিযোগ উত্থাপন নকৰে বুলি কোৱা কথাষাৰ। আমি সেইসকল ব্যক্তিৰ কথা অতি সহজে মানো যিসকলক আমি পচন্দ কৰোঁ বা লাইক কৰোঁ। আমি কাৰোবাক কিয় পচন্দ কৰোঁ
পাৰোঁ বাৰু। ইয়াৰ বহুকেইটা কাৰণ থাকিব পাৰে, যেনে ছেম হোম টাউন হ'ব পাৰে, আপোনাৰ লগত বহুতকেইটা মিল থাকিব পাৰে, হয়তো তেওঁৰ পাৰ্চনেলিটিয়ে আপোনাক আকৰ্ষিত কৰিব পাৰে, বা বিউটিফুল বা হেণ্ডচাম হোৱাৰ বাবে আপুনি লাইক কৰিব পাৰে, ইত্যাদি ইত্যাদি বহুকেইটা কাৰণ থাকিব পাৰে। যিকোনো আপুনি যদি তেওঁক পচন্দ কৰে তেন্তে নিশ্চয় তেওঁৰ কথা আপুনি মনোযোগেৰে শুনিব। আপুনি নিজকে নিজে পৰীক্ষা কৰি চাবচোন, যেতিয়া আপুনি আনৰ কথামতে কাম কৰিবলৈ লয় তেতিয়া ভালদৰে চিন্তা কৰি চাবচোন, তেওঁৰ কথাৰ গুৰুত্ব বুজি কামটো কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিছেনে, নে তেওঁ ধুনীয়া বা আপুনি লাইকৰ বাবে কামটো কৰিবলৈ ৰাজি হৈছে। যিহেতু লাইকিঙে বহুত প্ৰভাৱ বিস্তাৰ কৰে আমাৰ বিহেভিয়াৰ, একশ্যন আৰু ডিচিশ্যনৰ ওপৰত, গতিকে ইয়াক বহুত ভালদৰে ব্যৱহাৰ কৰা হয় পাৰ্চুৱেশ্যনত। আপুনি সেইজন ব্যক্তিক আপুনি বিচৰা ধৰণে অতি সহজে কামটো কৰাব পাৰিব যদিহে সেই ব্যক্তিজনে আপোনাক লাইক কৰে। গতিকে সকলোতকৈ ডাঙৰ কথাটো হ'ল আপুনি কি কাম কৰি আনৰ লাইকৰ পাত্ৰ হ'ব পাৰিব। ইয়াৰ বহুতকেইটা উপায় আছে। প্ৰথমতে আপুনি নিজৰ ফিজিকেল এট্ৰেক্টিভনেছৰ প্ৰতি ধ্যান দিয়ক, চেষ্টা কৰক সদায় ভাল দেখিবলৈ, পৰিষ্কাৰ পৰিচ্ছন্ন সাজ পোছাক পৰিধান কৰক, হেয়াৰ ষ্টাইল ঠিক কৰক, কাৰণ ধুনীয়া দেখাটো আৰু অন্য হিউমেন ট্ৰেডৰ সৈতে লিংক আছে, যেনে অনেষ্টি, হিউমৰ, ট্ৰাষ্ট ইত্যাদি ইত্যাদি। 7 নম্বৰ তথা অন্তিম ট্ৰিক্সটো হৈছে স্কাৰচিটি। প্ৰায় দেখা পোৱা যায় যে যেতিয়া এখন কিতাপ বা কোনো এখন ফিল্ম বেন কৰি দিয়া হয় তেতিয়া সেই কিতাপখন পঢ়াৰ পঢ়ুৱৈ বা ফিল্মখন চোৱাৰ দৰ্শকৰ সংখ্যা বাঢ়ি যায়। সেই কিতাপখন প্ৰায় সকলোৱে পঢ়িবলৈ বিচাৰে বা সেই বেন কৰা ফিল্মখন চাবলৈ প্ৰায় সকলোৱে বিচাৰে। অৰ্থাৎ বেন নামৰ শব্দটোৱে মানুহক এট্ৰেক্ট কৰি তোলে। কিয়? যেতিয়া কোনো এজন সৰু ল'ৰাক কোনো এটা কাম কৰিবলৈ নিদিব বা কিবা এটা বস্তু খাবলৈ মানা কৰিব, চাবচোন সেই সৰু ল'ৰাজনে সেই কৰিবলৈ নিদিয়া কামটোহে কৰিব বিচাৰিব আৰু খাবলৈ নিদিয়া বস্তুটো খাবলৈ ইচ্ছা কৰিব। কিয়? আৰু যিবোৰ ল'ৰাক মাক দেউতাকে কম ফ্ৰীডম দিয়ে কিবা এটা কৰিবলৈ, তেনেধৰণৰ প্ৰায়বোৰ ল'ৰাই বহুত ৰিবেলিয়াছ হয়। প্ৰায়ে মাক দেউতাকক মিছা কথা কৈ সেই কৰিব নোপোৱা কামবোৰ বেছিকৈ কৰে। কিয়? বহু হাজাৰ বছৰ আগতে মানুহে ছাৰ্ভাইভেল কৰাটো বহুত কঠিন আছিল, কাৰণ জীয়াই থাকিবলৈ যিবোৰ বস্তুৰ প্ৰয়োজন আছিল সেইবোৰ বস্তু বহুত কম উপলব্ধ আছিল, অৰ্থাৎ বহুত ক্ৰেছ আছিল। সেইবাবে আমাৰ ব্ৰেইনটোৱে নেচাৰেলি সেই ক্ৰেছ বস্তুটোৰ প্ৰতি এট্ৰেক্টিভ সৃষ্টি কৰি ল'লে। আজি হাজাৰ বছৰ পিছতেও সেই ক্ৰেছ বস্তুবোৰৰ প্ৰতি আমাৰ এট্ৰেকশ্যন নকমিল, সেইবাবে আজিও আমি সেই বস্তুবোৰৰ প্ৰতি এট্ৰেক্টিভ হওঁ যিবোৰৰ পৰিমাণ কম বা পাবলৈ মুস্কিল। আৰু চাবচোন এডভাৰ্টাইজমেণ্টবোৰত তেওঁলোকে কয় যে হাৰি অফাৰ অনলি ফৰ টুডে, কাইলৈৰ বাবে কোনো অফাৰ নাই, ইত্যাদি ইত্যাদি। এই সকলোবোৰ হৈছে ইয়াৰ উদাহৰণ। এই ট্ৰিক্সটোক আপুনি ব্যৱহাৰৰ ক্ষেত্ৰত গ্ৰাহকক মেনিপুলেট কৰিবলৈ ব্যৱহাৰ কৰিব পাৰে বা ব্যক্তিগত জীৱনতো কাৰোবাক মেনিপুলেট কৰিবলৈ কাৰণে প্ৰয়োগ কৰিব পাৰিব। ফ্ৰেণ্ডছ, এইকেইটাই আছিল চাইক'লজিকেল ট্ৰিক্স যিকেইটাক ব্যৱহাৰ কৰি আপুনি আন কাৰোবাক মেনিপুলেট কৰিব পাৰিব। ফ্ৰেণ্ডছ, আপোনাৰ কোনটো ট্ৰিক্স সকলোতকৈ ভাল লাগিল কমেণ্ট কৰি জনাবচোন, আৰু ভিডিঅ'টো ভাল লাগিলে নিশ্চয় এটা লাইক কৰিব আৰু ফেচবুক, হোৱাটছআপ গ্ৰুপবোৰত যিমান পাৰে শ্বেয়াৰ কৰিব, যাৰ বাবে মই এনেধৰণৰ ভিডিঅ'বোৰ দিবলৈ প্ৰেৰণা পাওঁ। ধন্যবাদ। জয় আই অসম।